অ'কে সকলোকে নমস্কাৰ মই ঋতুৰাজ চুঙিৰ পৰা তোমালোকে কি চাই আছা ঋতুৰাজ চাইন্স আৰু মেথছ নামৰ চেনেলটো চাই আছা আমি কি বোধে পঢ়ি আছোঁ বিদ্যুৎ আৰু আজি বিদ্যুতৰ তৃতীয়টো ভিডিঅ' আগৰ ভিডিঅ'বোৰ যিসকলে চোৱা নাই কি কৰিব পাৰিবা চাব পাৰিবা কেনেকৈ কমেণ্ট বক্সত এটা প্লে'লিষ্টৰ লিংক দিয়া আছে প্লে'লিষ্টত যাবা আৰু চাবা তোমালোকৰ বাবে খুব কষ্ট কৰি ভিডিঅ'বোৰ বনাই আছা কষ্ট অনুভৱ নহয় কাৰণ মই ভাল পাওঁ সেই কামটো কৰি যে তোমালোকক সহায় কৰিব পাৰিছোঁ মোৰ মনত বহুত ভাল লাগে এইটো কাম কৰি গতিকে মোৰ কষ্ট অনুভৱ নহয় তথাপিতো আৰু বিভিন্ন সময়ত টাইম উলিয়াই আছোঁ তোমালোকৰ বাবে গতিকে ভালদৰে যাতে পঢ়া শুনা কৰা সেইটোৱে আশা কৰিছোঁ বাকী আজি ষ্টাৰ্ট কৰিম যোৱা ভিডিঅ'বোৰত কি পঢ়ালো আজি আৰু নকওঁ বিশেষ কাৰণ সময় বহুত গুচি যায় আৰু পৰীক্ষাৰ বাবে তোমালোকৰ দিন আছে বহুত কম গতিকে আজি আমি পঢ়িম অমৰ সূত্ৰ হাঁ অমৰ সূত্ৰ পেজ নম্বৰ মই তোমালোকক কৈ দিওঁ যিসকলৰ কিতাপ আছে উলিয়াই ল'বা পাৰিবা বহি এটা উলিয়াই ল'বা বিচনাত শুই থকাসকলক মই সদায় কৈ থাকোঁ যে বিচনাত শুই নাথাকিবা উঠা কাৰণ উঠিবৰ হ'ল কঁকালত টঙালি বান্ধিবৰ হ'ল তেল এটা দিলোঁ ওমৰ সূত্ৰ টুৱেলভ পইণ্ট ফ'ৰ টু জিৰ' থ্ৰী পেজ দুইশ তিনি পেজত আছে বুজি পাইছা কিমান দুইশ তিনি পেজত গতিকে আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' বহুতে মৰম দি আছে বহুত বহুত ধন্যবাদ তোমালোকৰ বাবে যিখিনি পাৰোঁ মই সহায় কৰিম আৰু নোৱাৰাখিনিতো নাই যিখিনি পাৰোঁ যিমানখিনিলৈকে চাওঁ ভগৱানে য'লৈকে নিয়ে আল্লাহে য'লৈকে নিয়ে তালৈকে যাব লাগিব যিখিনি বুজাব লাগিব আজি অমৰ সূত্ৰটো পঢ়িম গতিকে মন দিবা পৰীক্ষাত প্ৰশ্ন আহে অংশ আহে অমৰ সূত্ৰৰ গতিকে আমি কুৱেশ্যনটো এৰি আহিব অনুভিয়েই নোৱাৰোঁ অ'কে সকলোৱে নিজৰ বেষ্ট দিবা অ'কে অঁ যিসকলে বহুতে কেলকুলেশ্যন কৰিব নহয় কেলকুলেশ্যন মানে পুৰণ ধৰণে এইবোৰত ফাঁচি যায় গতিকে এইবোৰ অলপ অলপ প্ৰেক্টিচ কৰিবা বেছি নহয় কি কি পুৰণটো ভালকৈ শিকিব যিসকল নাজানা নাজানা থাকিব পাৰে লাজৰ কথা নহয় মই আগতে কৈছোঁ নাজানাতো লাজৰ কথা নহয় জানিব নোখোজাতোহে লাজৰ কথা গতিকে যিসকলে পুৰণ হৰণ অলপমান কমজোৰ আছে তোমালোকে পুৰণ হৰণ যোগ বিয়োগ এই চাৰিটা বস্তু আৰু বৰগমূল উলিওৱা বৰগমূল উলিওৱাটো লাগেই বহুতো ক্ষেত্ৰত লাগে এই পাঁচটা বস্তু তোমালোকে বঢ়িয়াকৈ শিকি ল'বা দেই ইউটিউবত আজিকালি পাঁচ মিনিটত কি কম সৰু সৰু ছুটি ভিডিঅ'তে বঢ়িয়াকৈ বুজাই দিয়ে চাই ল'বা শিক্ষকক সুধিবা কিতাপত সুধিবা প্ৰেক্টিচ কৰিবা হা এইখিনি বস্তু কৰি ল'বা কারণ মানে ইয়াত গণিতটো আর বুঝালে বহুত দিগদাৰ হৈ যায় মানে ক্যালকুলেশন খুব বুঝাই থাকলে বহুত বহু দিকদার গিয়ে যেখানে বারো বুঝাই দিম আৰু আজি পঢ়িম অমৰ সূত্ৰ এতিয়া অমৰ সূত্ৰ কি বস্তু চোৱা অমৰ সূত্ৰ ওম শ্ল ও ওমৰ সূত্ৰ এতিয়া ওম কি সকলোৱে কিছুমানে ভক্তি কৰা ওম ওম নামৰ শিৱ এইবোৰ কোৱা সেইটো ওম নহয় এইটো ওম হৈছে এজন চাইণ্টিষ্টৰ নাম এজন জাৰ্মানৰ ছাইণ্টিষ্ট চাগে জাৰ্মানে কি কৈ আছোঁ ৰ'বা এই চাইণ্টিষ্টজনৰ এটা সূত্ৰ দিছিল যাক কোৱা হয় অমৰ সূত্ৰ আৰু সেই সূত্ৰটোৰ কথা আজি আমি পঢ়িম বহুত ইম্পৰ্টেণ্ট প্ৰেক্টিকেল লাইফত আহি থাকে বস্তুটো আৰু বহুতে বুজি নাপায় প্ৰেক্টিকেলি বুজিলে বহুত সহজ হ'ব গতিকে আজি অমৰসূত্ৰ পঢ়িম এতিয়া অমৰসূত্ৰটোক কি ফাৰ্ষ্ট ফাৰ্ষ্ট সেইটো বুজি লওঁ তাৰপিছত আমি প্ৰেক্টিকেলি বুজিম এতিয়া চোৱা অমৰ সূত্ৰ হৈছে এটা সম্বন্ধ কিহৰ মাজৰ সম্বন্ধ বিবেদ আৰু কি আৰু বিদ্যুৎ প্ৰৱাহ অৰ্থাৎ যিকোনো এডাল তাঁৰ আছে তোমাৰ ধৰক এইডাল এডাল তাঁৰ এইটো এটা পইণ্ট আৰু এইটো এটা পইণ্ট ধৰা হ'ল ইহঁত এই দুটা পইণ্ট এই দুটা বিন্দুৰ মাজত বিভৱভেদ যোৱাকালি কৈছিলোঁ বিভৱভেদ মানে কি বিদ্যুৎ চাপৰ পাৰ্থক্য বিদ্যুৎ চাপৰ পাৰ্থক্য কিমান ধৰা হ'ল ইয়াত তোমাৰ দহ ভুল হ'ল বুজি পালা তাৰপিছত ধৰা হ'ল এই পইণ্টটোৰে কাৰেণ্ট যাই আছে পাঁচ এম্পিয়াৰ এতিয়া তোমাক কি ক'ব অমৰসূত্ৰই কি দিব জানানে এই বিবভেদ আৰু বিদ্যুৎ প্ৰবাহ এই দুটা বস্তুৰ মাজত সম্পৰ্ক দিব সম্পৰ্ক মানে কি ধৰা হ'ল তোমাক দিয়া আছে বিবহ ভেদ তুমি বিদ্যুৎ প্ৰৱাহ কেনেকৈ উলিয়াবা ধৰা হ'ল তোমাক বিদ্যুৎ প্ৰৱাস দিয়া আছে তুমি বিবহ ভেদ কেনেকৈ উলিয়াবা সেই বস্তুটো অমৰ পুত্ৰটোৱে আমাক দিব বুজি পালা তাৰ মানে কি আৰু এবাৰ কৈ দিছো বিবেদক কি আখৰেৰে লিখা হয় ফি আৰু প্ৰৱাহ কি চিম্বুলৰে লিখা হয় আই যিসকলে নাজানা আগৰ ভিডিঅ'কেইটা প্লিজ চোৱা তোমালোকে বুজি পাবা অ'কে আই আই মানে প্ৰবাহ ভি মানে বিবভেদ এই ভি আৰু আইৰ মাজৰ যিটো সম্পৰ্ক সেই সম্পৰ্কটো দিছিল ওম নামৰ চাইণ্টিষ্টজনে আৰু ওম নামৰ চাইণ্টিষ্টজনে দিয়া ফৰ্মুলাটোৰ জৰিয়তে আমি সিহঁতৰ মাজৰ এটা সম্পৰ্ক পাওঁ আৰু সেই সম্পৰ্কটো তোমালোকক মই লিখি দিওঁ ভি ইকুৱেল টু আই আৰ এইটো হৈছে বহুত ডাঙৰ ফৰ্মুলা ক্লাছ টুৱেলভত লাগিব ইলেভেনতো চাগে আছে টুৱেলভৰ ছাইন্সত তোমালোকে ইলেক্ট্ৰিচিটিৰ পাঁচটা ছয়টা চেপ্তাৰ পাবা তাত লাগিব ভিউকুৱেল আয়াৰ ভিউকুৱেল আয়াৰ ফেক্টৰ ফৰ্ম লাগিব এইবোৰ ইয়াত নালাগে কিন্তু এই সূত্ৰটো তোমালোকৰ মেইন অ'কে এই ভিভভেদ কি এইটো ভিভক ভেদ লিখি ল'বা তাৰ ভিভৱ ভেদ আৰু প্ৰৱাহ বিদ্যুৎ প্ৰৱাহ কাৰেণ্ট কিমান স্পীডত যাই আছে সাধাৰণবোৰ এই বিদ্যুৎ প্ৰৱাহৰ মাজত সম্পৰ্কটোৱেই হৈছে তোমাৰ এইটো ভি ইকুৱেল টু আই আৰ আৰু এইটোৱেই অমৰ সূত্ৰ তোমালোকক বঢ়িয়াক মই লিখি দিম টেনশ্যন ল'ব নালাগে বুজি পালা অমৰ সূত্ৰটো কি অমৰ সূত্ৰটো হৈছে এটা ৰিলেশ্যন কাৰ মাজৰ সম্পৰ্ক ভি আৰু আইৰ মাজত এতিয়া তোমাক ভি দিয়া আছে আই উলিয়াব পাৰিবা আগটো জানিলে ধৰক তোমাক আই দিয়া আছে এতিয়া ভি উলিয়াব পাৰিবা এই চেম বস্তু তাৰমানে এটা দিয়া থাকিলে আনটো আমি উলিয়াব পাৰোঁ ইহঁতৰ মাজৰ সম্পৰ্কটো কেনেকৈ পৰিৱৰ্তন হয় সেই বস্তুটো হা তোমালোক চিম্পলি বুজাই দিলোঁ এতিয়া মই কিতাপৰ মতে তোমালোকক বুজাই দিম এটা এটা তোমালোকৰ এইবোৰ আছে এক্সপেৰিমেণ্ট আছে অঁ হেৰি আছে ক্ৰীড়া কাৰ্যকলাপ আছে এই কাৰ্যকলাপবোৰ তোমালোকে ছেকেণ্ড ইয়েৰত ক্লাছ টুৱেলভত কৰিব লাগিব অঁ আহে পৰীক্ষা ত্ৰিছ নম্বৰ আহে না ক্লাছ টুৱেলভৰ প্ৰেক্টিকেলত তেতিয়া তোমালোকক ইয়াৰে কৰিব দিয়ে আমাক কৰিব দিছে পাৰিছোঁ আমি আমাক শিকাইছিলোঁ অ'কে এইবোৰ কৰিবা তোমালোকে এতিয়া আৰু মই বুজাই নিদিওঁ মই শাক নিদিওঁ তোমালোকে পঢ়িলে পঢ়ি চাব পাৰা এই কাৰ্যকলাপটোৰ পৰা কি পাইছে সেইটো কথা কৈছে এবাৰ কুৱেশ্যন এটা মই সেই কুৱেশ্যনটো কেতিয়াবা আহিছিল নাজানো কিন্তু কুৱেশ্যনটো আহিছিল মই তোমালোকক কৈ দিম ৰ'বা কুৱেশ্যনটো তোমালোকে কুৱেশ্যন এটা লিখা যে অমৰ সূত্ৰটো লিখা কুৱেশ্যন অমৰ সূত্ৰটো লিখা পোষ্ট কৰি লিখি লোৱা উত্তৰত লিখিবা উষ্ণতা স্থিৰে থকা অৱস্থাত উষ্ণতা স্থিৰে থকা অৱস্থাত পোষ্ট কৰি লিখি যাবা দেই অৱস্থাত বৰ্তনিত সংযোজিত সংযোজিত প্ৰদত্ত ধাতুৰ তাৰ এডালৰ দুই মূৰৰ মাজৰ ভেদ ভি তাৰডালৰ মাজেৰে যোৱা প্ৰবাহৰ সমানুবাদী ইয়াকে উমৰ সূত্ৰ ফালে কি তোমালোকে আছে টু জিৰ' ফ'ৰ পেজত আছে যিসকলে বুজি পোৱা নালিখিবা মই আৰু বাৰু বুজিছোঁ উষ্ণতা স্থিৰে থকা অৱস্থাত পোষ্ট কৰিবা সংযোজিত উষ্ণতা স্থিৰে থকা অৱস্থাত বৰ্তনিত সংযোজিত প্ৰদ্ব ধাতুৰ তাৰডালৰ মাজেৰে যোৱা প্ৰৱাহৰ সমানুপাতিক ইয়াকে অমৰসূত্ৰ বোলে তাৰমানে কি কৈছে এতিয়া আমি প্ৰেক্টিকেলি অলপমান বুজিম

এতিয়া কি কৈছে উষ্ণতা স্থিরে থকা অবস্থা উষ্ণতা ডেফিনেশ্যানটা তোমাদেরকে কাক বলে ওমরক্ষ কাক বলে যা কী উষ্ণতা থকা অৱস্থাত উষ্ণতা মানে স্থিরে থকা অবস্থা মানে কি তাপৰ পরিবর্তন হোৱা নাই তার মানে তাপ এতে গরম হৈ গৈছে এতে ঠান্ডা হৈ গৈছে উষ্ণতা তারতম্য হোৱা না এটাই হৈ আছে যেনেকুৱা আছে হৈছে উষ্ণতা স্থিরে থকা অৱস্থাত বর্তনীত সংযোজিত এইটো এটা বর্তনী প্ৰদত্ত ধাতুৰ তাঁৰ এডালৰ দুই মূৰৰ বিবহ ভেদ প্ৰদত্ত ধাতুৰ তাঁত এই তাঁৰডাল যে ল'বা এই তাঁৰডাল যিকোনো এটা ধাতুৰ ল'ব লাগিব ধৰা হ'ল তুমি লোহাৰ তাল লৈছা লোহাৰে তাল ল'ব যে লাগিব যদি তুমি লোহাৰ তাল লৈ এবাৰ লোহা লৈছা এবাৰ এলুমিনিয়াম লৈছা তেতিয়া নহয় কি লোহা লৈছা লোহাই ল'বা এলুমিনিয়াম ল'লে এলুমিনিয়ামেই ল'বা অ'কে প্ৰদত্ত ধাতু বুলি কৈছে সেইবাবে যে প্ৰদত্ত ধাতুৰ তাঁৰ এডালৰ বাবে তাৰ ধাতো তাৰডাল চেঞ্জ কৰি থাকিব নোৱাৰে আকবাৰ এক্সপেৰিমেণ্ট কৰিছা আকবাৰ লোহাৰ তাল লৈছা একবাৰ এলুমিনিয়ামত তাল লৈছ নহয় যিকোনো এডাল লোৱা লোহাৰডালে লোহাৰে লোৱা অকে কৈছে প্ৰদত্ত ধাতুৰ তাঁৰ এডালৰ দুই মূৰৰ মাজৰ ভেদ ভি তাঁৰডালৰ মাজেৰে যোৱা প্ৰৱাহৰ সমানুপাতি তাৰ মানে কি কৈছে চোৱা এই প্ৰৱাহটো এই আয়টো যিমান বেছি বেছি হ'ব অ'কে ভিডিঅ'টো কটা গৈছিল চৰি তাৰ বাবে কিয়নো মই গমেই পোৱা নাই ভিডিঅ'টো কটা যাই আছে স্পেচ তাৰমানে মোবাইলটো স্পেচৰ অলপমান প্ৰব্লেম হৈছে জাগা নাই বেছি গতিকে সেইবাবে দিগদাৰ হৈছে বাকী চোৱা আৰম্ভ কৰিছোঁ আকৌ যে কি কৈছিলোঁ অঙুৰ সূত্ৰটো লিখি ল'লা এতিয়া আমি বুজিম কি কৈছে চোৱা কিতাপ পঢ়িছোঁ তোমালোকে উষ্ণতা স্থিৰে থকা অৱস্থাত উষ্ণতা স্থিৰে থকা অৱস্থাত মানে কি যে টেম্পাৰেচাৰ অৰ্থাৎ উষ্ণতাটো পৰিৱৰ্তন হ'ব নোৱাৰে এতিয়া ত্ৰিছ ডিগ্ৰী এতিয়া পঁচিছ ডিগ্ৰী এতিয়া বিছ ডিগ্ৰী এইবোৰ হ'ব নোৱাৰে যে পঁচিছ ডিগ্ৰী আছে পঁচিছ ডিগ্ৰী থাকিব লাগিব বিছ ডিগ্ৰী আছে বিছ ডিগ্ৰীয়ে থাকিব লাগিব গতিকে উষ্ণতাটো স্থিৰে থাকিব লাগিব এতিয়া বহুতৰ মনত প্ৰশ্ন আহিছে যে উষ্ণতাটো কিয় স্থিৰে থাকিব লাগে উষ্ণতাটো এইবাবেই স্থিৰে থাকিব লাগে কাৰণ উষ্ণতা অৰ্থাৎ এই তাপ এই উষ্ণতা পৰিৱৰ্তনে কি কৰে বিদ্যুৎ প্ৰবাহৰ ওপৰত পাৰ্থক্য আনে ক্লাছ টুৱেলভত তোমালোকে পাবা যে উষ্ণতা কেনেকৈ প্ৰভাৱ আনে সূত্ৰ পাবা তাৰে যে উষ্ণতা বাঢ়িলে কিমান কমি যায় কাৰেণ্ট সেইবাবে তোমালোকক ইয়াত কি কৈছে উষ্ণতা স্থিৰে থাকিব দিছে যে উষ্ণতা স্থিৰে থকা অৱস্থাত অ'কে বুজি পালা কি উষ্ণতা স্থিৰ থাকিব লাগিব যে বিদ্যুৎ প্ৰবাহৰ ওপৰত পাৰ্থক্য আনিব উষ্ণতা বেলেগ বেলেগ হৈ থাকিলে অ'কে উষ্ণতা স্থিৰে থকা অৱস্থাত বৰ্তনীত সংযোজিত বৰ্তনী মানে কি জানাই বিদ্যুৎ বেটাৰী থাকিব এইবোৰ বস্তু থাকিব বৰ্তনী এটা সংযোজিত প্ৰদত্ত ধাতুৰ প্ৰদত্ত ধাতু কিয় ক'লোঁ বুজি পালা বেলেগ বেলেগ ধাতু ল'ব নোৱাৰা কাৰণ এইবাৰ কাৰণ তোমালোকৰ বেলেগ বেলেগ ধাতুৰ ক্ষেত্ৰত বেলেগ বেলেগ আৰ হ'ব ৰ'দ বেলেগ বেলেগ হয় ৰ'দ কি বেলেগ বেলেগ হয় সেইটো পিছত পাবা পিছত ভিডিঅ'ত লেকচাৰত পাবা এতিয়া তোমালোকে জাষ্ট বুজি থোৱা যে কি প্ৰদত্ত ধাতুৰ বাবে তাৰমানে কি তুমি ধৰা হ'ল চাৰিবাৰমান এক্সপেৰিমেণ্ট কৰিবা তুমি চাৰিবাৰে এটাই ধাতুৱে লোৱা বেলেগ বেলেগ ল'ব নোৱাৰা এটাই ধাতুৱে ল'ব লাগিব আইৰণ ল'লে আইৰণেই লোৱা জিংক ল'লে জিংকে লোৱা মেগনেছিয়াম ধাতু লৈছা মেগনেছিয়ামেই লোৱা বেলেগ ল'ব নোৱাৰা অ'কে বুজি পাইছা যিকোনো ধাতুৰ তাৰ এডাল লোৱা লোহাৰ ল'লে লোহাৰে ল'বা অ'কে দুই মূৰৰ মাজৰ বিবেদ দুই মূৰ মানে যিকোনো দুটা মূৰৰ মাজৰ বিবেদটো প্ৰৱাহৰ সমানুপাতিক এতিয়া সমানুপাতিক মানে ফাৰ্ষ্ট ফাৰ্ষ্ট বুজি পোৱা নাযায় সমানুপাতিক মানে কি জানা ধৰা হ'ল একদম সহজ এক্সাম্পল এটা দি দিওঁ তুমি এটা বেলুন ফুলাই আছা বেলুন এটা ফুলাই আছা এনেকুৱা বেলুন ফুলাই আছা তুমি এটা কথা কোৱা তুমি যিমান বেছি বেলুনটো ফুলাবা সিমান বেছি বেলুনটো ডাঙৰ হ'ব গতিকে বেলুন ফুলোৱা এতিয়া বেলুন ফুলোৱাটো কি হ'ব তুমি বেলুনটো যিমান ডাঙৰ হৈছে তাৰ সমানুপাতিক হ'ব তাৰমানে কি যদি তুমি কিবা এটা কাম কৰি আছা সেইটো কামে আন এটা কাম কৰি আছে ধৰ হ'ল তুমি ভাত খাই আছা ভাত থোৱাৰ লগে লগে তোমাৰ দেহাটো ডাঙৰ হৈ যায় আছে শকত হৈ যাই আছে তাৰমানে তুমি গতিকে তুমি কি বুলি ক'বা গণিতৰ ভাত সেইটো কি বুলি লিখিবা বিজ্ঞানৰ ভাত সেইটো কি বুলি লিখিবা ভাত থোৱা সমানুপাতিক শকত হোৱা অ'কে সমানুপাতিকে কি বুজাব যে ভাত বেছিকৈ খালে বেছিকৈ শকত হয় ভাত কমকৈ খালে কমকৈ শকত হয় সেই বস্তুটো বুজা বুজি পাইছা সমানুপাতিক মানে কি বেলুন এটা ফুলাইছা বেলুনটো ফুলাই আছা যিমান বেছি ফুলাবা সিমান বেছি আকৃতি ডাঙৰ হ'ব যিমান কমকৈ ফুলাবা সিমান সৰু হ'ব গতিকে সেইটো তুমি গুৰুতৰ ভাত কেনেকৈ লিখিবা বেলুন ফুলোৱা সমানুপাতিক বেলুনৰ আকাৰ বুজি পাইছা সমানুপাতিক মানে কি সমানুপাতিক মানে কি তুমি যদি কিবা এটা কাম কৰিছা সেইটো আন এটা কাম কৰি আছে তুমি ভাত খাই আছা ভাতটোৱে তোমাৰ বডিটো ডাঙৰ কৰি আছে শকত কৰি আছে গতিকে ভাত থোৱা সমানুপাতিক দেহৰ আকৃতি বা শকত বা কেনেকৈ লিখিব পাৰে সেইটো কথা কৈছে ইয়াত কি কৈছে চোৱা ভিভকভেদ ভি পৰিবাহী এডাল দুদিন এটা বৰদন দুটা বিন্দু এই পৰিবাহীটো ধৰা হ'ল ইহঁতৰ মাজৰ পাৰ্থক্যটো তুমি ফি বুলি লোৱা বিভকভেদৰ পাৰ্থক্য ভি বুলি লৈছোঁ হা এই ফিটো কাৰ ওপৰত ডিপেণ্ড কৰিব কাৰ সমানুপাতিক হ'ব ইহঁতৰ যিমান কাৰেণ্ট যাই আছে এতিয়া তোমাৰ প্ৰেক্টিকেলি বস্তুটো বুজি লোমালোকৰ এতিয়া ঘৰত চোৱাচোন যিমান তোমালোকৰ ঘৰত কি বুলি কয় যে কাৰ অঁ লাইটটো বেছি হাফ লাইন আছে নেকি নে ফেনখন স্পীডত ঘূৰা নাই কি কিয় ভল্টেজ নাই এনেকৈ কোৱা না নাই ঘৰত এই ভল্টেজ নাই ফেনখন লাহে লাহে ঘূৰি আছে এই ভলটেজ নাই লাইটটো আজি জ্বলাই নাই ভলটেজ কম আছে দেখোন কি বা আছে এনেকুৱা কোৱা ঘৰত নিশ্চয় তাৰমানে কি ভলটেজ মানেই হৈছে বিভ বিভেদক ইংৰাজীত ভল্টেজ বুলি কয় বিভবভেদ যে পড়িয়েছে কিতাব ইংরেজি ভল্টেজ এ তোমার ঘর যে কোজা এ ভল্টেজ আছে এই এটা কথা কোয়া তোমার ভল্টেজ কেতিয়া বেশি হয় ভল্টেজ সরি ভল্টেজ বেশি হলে লাইট সাইট এই বেশি জোর চলে না নেয় ফেন বেশি জোর ঘুরে নাই লাইট বেশি পোহর দিয়ে নাই কিয় বেশি দিয়ে কারণ ভল্টেজ বাড়িলে বিদ্যুৎ প্রবাহটা বাড়ি যায় কারেন্ট বাড়ি যায় সেইবাব কি হয় লাইট বেশি পোহর দিয়ে ফেন বেশি স্পিডত ঘুরে সিমিলারলি ইয়াত গতি আমি এইটো কথা কৈছে যে ইয়াত এই তাৰ দুডালৰ মাজৰ বিয়ভেদ যিকোনো দুটা বিন্দু এইটো বিন্দু আৰু এইটো বিন্দুৰ মাজৰ বিয় ভেদ ভি কাৰ সমানুপাতিক আইৰ সমানুপাতিক তাৰমানে কি ভি বাঢ়িলে আই বাঢ়ি যাব ভল্টেজ সিমান বেছি হ'ব কি হ'ব প্ৰৱাহটো সিমান বেছি হ'ব বিদ্যুৎ প্ৰৱাহ আৰু ভল্টেজ যিমান কম হ'ব প্ৰৱাহটো সিমান কম হ'ব বিদ্যুৎ প্ৰৱাহ কমাৰ লগে লগে ফেন চন এইবোৰ লাই লাই ঘূৰে তোমালোকে জানা সেইবোৰ অ'কে বুজি পালা তাৰমানে কি বিদ্যুৎ ভল্টেজ যিমান বেছি হ'ব সিমান স্পীডত বিদ্যুৎ যাব সেই বস্তুটো গাণিতিক ভাত গৈছে সমানুপাতিক বুলি এতিয়া তোমালোকৰ এতিয়া মেথামেটিকেলি আমি চোৱা বিবভেদক কি বুলি লিখে ভি ভি সমানুপাতিক সমানুপাতিক গণিতক কি আহৰে লিখে যদি তোমালোকে চিম্বল ইউজ কৰা এই চিম্বলটো ইউজ কৰিব লাগিব হা এইটো চিম্বল সমানুপাতিক চিম্বল এইটো এটা কি বিবভেদ সমানুপাতিক বিদ্যুৎ প্ৰৱাহ তাত কি আহৰে লিখিম আই আৰু সমানুপাতিক চিনটো যদি তুমি আঁতৰ কৰিব খোজা তেনেহ'লে কি বুলি লিখিব পাৰি এই সমানুপাতিকটো আঁতৰ কৰিব লাগিলে তোমালোকে সমান চিন দিব বিচাৰিছা তেতিয়া কি কৰিব লাগিব এটা কনষ্টেণ্ট অৰ্থাৎ ধ্ৰুৱক এটা আনিব লাগিব আৰু সেই ধ্ৰুৱকটো অ'মৰ ক্ষেত্ৰৰ সূত্ৰত হয় কি আৰ সমানুপাতিক ধ্ৰুবক মানে এতিয়া বহি বুজোৱা ধ্ৰুৱক মানে কি জানা কনষ্টেণ্ট তাৰমানে ধ্ৰুৱকটোৰ যিটো মান সেইটো সদায় একে থাকে ধৰা ধ্ৰুৱকটোৰ মান দুই আৰৰ ভেলু দুই তেনেহ'লে তুমি যদি ছেম পৰিস্থিতিত যেনে প্ৰদত্ত থাকোঁ এই তাঁতালৰ ক্ষেত্ৰতে ডেফিনেশ্যনটো যোৱা প্ৰদত্ত থাকোঁ উষ্ণতা স্থিৰ এনেকুৱা অৱস্থাত কৰি থকা না আৰৰ মানটো সদায় সমানেই পাই থাকিব দুই থাকিলে দুইয়ে বাই থাকিবা দুই বাই থাকিবা দুইয়ে পাই থাকিবা যিমান দীঘল তাৰ নোলোৱা কিয় বুজি পাইছে এইটো হ'ল তোমাৰ অমৰ সূত্ৰ এনেকুৱা তলত লিখিব লাগিব ভি ডাইৰেক্ট লিপ্ন আৰ ভি একেল টু আই আৰ হৈছে এনে লিখিবা আৰ হৈছে তা ধ্ৰুবক ধ্ৰুৱকৈ লিখি দিবা ধ্ৰুবক ধ্ৰুবক মানে বুজি পাইছে তাৰমানে কি ধ্ৰুবক এনেকুৱা এটা কনষ্টেণ্ট তাৰমানে তাৰ মানটো সদায় সমান তুমি একে পৰিস্থিতিত পৰিছে ডেফিনেশ্যনটো যেনেকৈ কৈছে অমৰ পুত্ৰ কাক বোলে প্ৰদত্ত ধাকু উষ্ণতা স্থিৰ একে অৱস্থাত লৈছা ভি আৰু আইৰ মানটো তুমি বেলেগ বেলেগ বহাইছা কি পাইছিলা ভি ইকুৱেল টু আই আৰ এই দুটা মান তুমি বেলেগ বেলেগ বহাই থাকা বহাই থাকা বেলেগ বহাই এইবাৰ দহ বহাইছা অতি ধৰ হ'ল তিনি পালা ধৰ এঘাৰ বহ হৈছে চাৰি পালা তুমি যি মান নবহা কিয় আৰৰ মানটো সদায় সমান থাকিব যদি তুমি প্ৰদত্ত ধাতু যিকোনো এটা ধাতু লোৱা আৰু উষ্ণতাটো স্থিৰে থাকা আৰ ধ্ৰুৱক ধ্ৰুবক মানে সেইটো যে ভেলুটো সদায় ছেইম থাকিব এটা নিৰ্দিষ্ট পৰিস্থিতিত হা এইটো হৈছে তোমাৰ অমৰসূত্ৰ বুজি পালা অমৰসূত্ৰ অমৰসূত্ৰ বেলেগ একো নাই কি বিভ ভেটটো কাৰ সমানুপাতিক ভলটেজ কাৰ সমানুপাতিক প্ৰৱাহ কাৰেণ্ট ভল্টেজ বাঢ়িলে কাৰেণ্ট বাঢ়িব ভল্টেজ কমিলে কাৰেণ্ট কমিব জানাই সকলোৱে এবাৰ কি কৰিছিল তোমালোকৰ গ্ৰাফ আঁকিব দিছিল পৰীক্ষাত বহুতে জিৰো পাই আহিছে গ্ৰাফডাল আঁকিব পৰা নাই অ এইডাল গ্ৰাফ এই গ্ৰাফডাল আঁকিব আহিছিল কি অদ্ আহিছিল মেট্ৰিকতে আহিল নে তেজ পেপাৰতে আহিছিল মনত টাইমত গতিকে গ্ৰাফডাল আমি চাই লওঁ তোমালোক প্ৰশ্নটো এনেকৈ লিখিবা যে উষ্ণতা স্থিৰ আৰু প্ৰদত্ত পৰিবাহী প্ৰদত্ত ধাতু এটাৰ বাবে বা ধাতু বুলি লিখিব পাৰা ধাতু এটাৰ বাবে ভি আৰু আইৰ মাজৰ গ্ৰাফডাল আঁকাবা গ্ৰাফ আঁকা গ্ৰাহক কি বুলি কয় অসমীয়াত লেখ অংকন কৰা লেখ বিভৱ ভেদ বা নহ'লে এনেকৈ লিখিব পাৰা বিভৱ ভেদ আৰু প্ৰৱাহৰ মাজত গ্ৰাফ আঁকা বা লেখ অংকন কৰা প্ৰদত্ত ধাতু আৰু প্ৰদত্ত এটা নিৰ্দিষ্ট উষ্ণতাত এনেকৈ দিব এতিয়া তোমালোকে বঢ়িয়াকৈ গ্ৰাফডাল প্ৰশ্নটো লিখি লোৱা গ্ৰাফডাল আঁকি থৈ দিয়া তলত তোমালোকে লিখিবা বিভৱ ভেদ বঢ়িয়াকৈ লিখিবা দেই মোৰ বেকা হৈ গৈছে বৰ্ডত লিখিছো বাবে বিভেদ ইয়াত লিখিবা বিভৱ ভেদ ফি আৰু ইয়াত লিখিবা বিদ্যুৎ প্ৰভাৱ আহ তাৰপিছত গ্ৰাফডাল কেনেকুৱা হ'ব চাবাডাল এইডাল হ'ব তোমাৰ গ্ৰাফ এতিয়া বৰ্ডেই ভাবিব গ্ৰাফডাল কেনেকৈ হ'ল প্ৰশ্নত আহিছে কিন্তু গ্ৰাফডাল কেনেকৈ পালোঁ সেইটো কথাও লিখিব লাগিব যে গ্ৰাফডাল কি কেনেকুৱা হ'ব গ্ৰাফডাল কি হৈছে সমান্তৰাল ৰেহাডাল হৈছে নহয় কোৱা তো কাৰ মাজেৰে গৈছে চেণ্টাৰৰ মাজেৰে গৈছে যে চেণ্টাৰ মানে কি কেন্দ্ৰৰ মাজেৰে যোৱাডাল সমান্তৰাল ৰেহাই হৈছে এনেকুৱা গ্ৰাফডাল এতিয়া তোমালোকে পৰীক্ষাত সোধে যে গ্ৰাফডালৰ কেনেকুৱা গ্ৰাফডালৰ আকাৰ কেনেকুৱা বা কেনেকৈ পালা গ্ৰাফডাল তেতিয়া তোমালোকে বঢ়িয়াকৈ লিখিব লাগিব এটা কথা কি লিখিব লাগিব এইখিনি আঁকি লোৱা তলত লিখি থৈ দিবা কথাখিনি তলত লিখিবা ভি আৰু আইন অৰ্থাৎ বিপেদ আৰু প্ৰৱাহৰ মাজৰ লেখডাল হৈছে সৰল ৰসিক সৰল ৰেখা এতিয়া সৰল ৰসিক কিয় হয় প্ৰশ্ন সুধিলে যদি সোধে তোমালোকে কি লিখিবা চোৱা তোমালোকে লিখিবা যে সৰল ৰহীক ৰেহাডালৰ সমীকৰণ হৈছে তলত লিখিবা সৰল ৰসিক ৰেহাডালৰ সমীকৰণ হৈছে কি সৰল ৰেহাৰ সমীকৰণ ক্লাছ বিকণিত পাই আহিছা কি ৱাইল টু ৱাই ইকুৱেল টু এম এক্স প্লাছ চি ৱাই ইকুৱেল টু এম এক্স প্লাছ চি এইটো লিখি লোৱা কৈ আছোঁ তোমালোকক যিসকলে নাজানা চোৱা এইটো কি ৱাই ইকুৱেল টু এম এক্স প্লাছ চি এম এক্স প্লাছ চি মানে কি চোৱা এইডাল হৈছে সৰল ৰেখাৰ ইকুৱেশ্যন সৰল ৰেখাগিলাক যদি তোমালোকে গণিতৰ গণিতত যদি ভেৰিয়েবলবোৰে লিখা কেনেকৈ লিখিবা ৱাই ইকুৱেল টু এম এক্স প্লাছ চি সৰল ৰেখাৰ ইকুৱেশ্যন এইটো সৰল ৰেখাৰ সমীকৰণ মনত ৰাখি থৈ দিবা ৱাই ইকুৱেল টু এম এক্স প্লাছ চি অ'কে এম টু কি এম টো হৈছে তোমাৰ এমটো কেনেকৈ ভবাচোন এমটোক কি বুলি কয় তোমালোকৰ ৰ'বা মতে কৰা নাই এমটো এমটো পাহৰি গলোৱা নেক্সট ভিডিঅ'ত কৈ দিম দিব মই পাহৰিলোঁ এমৰ এমটোক কি বুলি কয় বাকী চোৱা এমটো কি জানানেটো ইয়াত এম বাদ এইবোৰ গণিতত বুজাবা মই বুজাই দিব নোৱাৰোঁ ইয়াত অ'কে ৱাই ইকুৱেল টু এম এক্স প্লাছ চি গণিতত বুজাই দিব যদি বুজি পোৱা নাই আৰু অকণমান কমেণ্ট কৰি দিবা মই লাগে নেক্সট ভিডিঅ'ত অলপ বুজাই দিম

সৰল লিখাৰ ইকুৱেশ্যন হৈছে এইটো ৱাই ইকুৱেল টু এম এক্স প্লাছ চি গতিকে ইয়াত লিখিবা গতিকে তলত গতিকে আমি বিভৱভেদ আৰু বিদ্যুৎ প্ৰৱাহৰ মাজত পোৱা সম্পৰ্কটো যদি আমি বিদ্যুৎ প্ৰৱাহ আৰু বিভৱভেদৰ মাজত পোৱা সম্পৰ্কটো যদি ৱাই ইকুৱেল টু এম এক্স ৱাই ইকুৱেল টু এম এক্স প্লাছ চি ফৰ্মত লিখোঁ বা এম এক্স চি প্লাছ চি আৰ্হিত লিখোঁ সি বুলি লিখিবা যদি আমি বিবভেদ আৰু বিদ্যুৎ প্ৰৱাহৰ মাজত পোৱা সম্পৰ্কটো ৱাই ইকুৱেল টু এম এক্স প্লাছ চি এই আৰ্হিত লিখোঁ তেনেহ'লে ভি তাৰ তেনেহ'লে তাৰপিছত এই লাইনটো লিখি দিয়া এই লাইনটো লিখি দিয়া হা এই বস্তুটো লিখি দিয়া ভি ইকুৱেল টু আৰ আই প্লাছ জিৰ' য'ত এই লাইনটো লিখিবা পোষ্ট কৰি কৰি লিখি যোৱাতে মই জোৰত কৈছোঁ য'ত ভি আৰু আই হৈছে ফেৰিয়াবল ফেৰিয়ল বুলি ইংলিছত লিখি দিয়া ফেৰিয়াবলছ লিখিলো বাৰু লিখিলেও কথা নাই আৰু আৰটো হৈছে ধ্ৰুবক তল লিখিবা আৰ ধ্ৰুবক আৰু কনষ্টেণ্টটো শূন্য হৈ গৈছে ইয়াত গতিকে ভি আৰ আই গ্ৰাফডাল বা লেখডাল সদায় এডাল সৰল ৰেখা হ'ব তল লিখিবা গতিকে ভি ইকুৱেল টু আলাই লেখডাল সদায় এডাল সমান্তৰাল ৰেহা হ'ব বুজি পালা এইখিনি কথা লিখি দিলে হৈ যাব ৱাই ইকুৱেল টু এম এক্স প্লাছ চি লিখিছা পৰীক্ষাত এক নম্বৰ দি দিব অ'কে আহিব পাৰে দেই এতিয়া তোমালোকৰ মনত থাকিব অমৰ সূত্ৰ অংক আহিলে পাৰিবা কোনটো সূত্ৰ মনত ৰাখিবা ভি ইকুৱেল টু আই আৰ মাথাত সোমাই লোৱা ভি ইকুৱেল টু আয়াৰ ভি ইকুৱেল টু আয়াৰ এনেকুৱা সোমাই লোৱা ভিভকেদ আই মানে বিদ্যুৎ পাবা আৰু হৈছে ধ্ৰুবক যাক আমি ৰ'দ বুলি ক'ম এতিয়া ৰ'দ বুজি পাবা ৰবা অ'কে বুজি পালা নে অমৰ সূত্ৰটো ভিডিঅ'টো বাৰ বাৰ কাটা যা হৈছে সেইবাবে দিগদাৰ হৈছে অমৰ সূত্ৰটো এতিয়া মনত ৰাখা কি লাষ্ট আৰু এবাৰ ফাইনেল বাৰৰ বাবে কৈ দিছো হা ফাইনেল বাৰ কৈ দিছো তোমালোকক অমৰ সূত্ৰটো কি যে প্ৰদত্ত উষ্ণ বা যি কি আছিল ৰ'বা পাহৰি গ'ল ভুল্টেটো ক'ব নোৱাৰা উষ্ণতা স্থিৰে থকা অৱস্থাত তাৰমানে কি উষ্ণতাটো পৰিৱৰ্তন হ'ব নোৱাৰে উষ্ণতাটো তুমি একে ৰাখিব লাগিব উষ্ণতা স্থিৰে থকা অৱস্থাত বৰ্তনিত সংযোজিত বৰ্তনী মানে কি জিপিণ্ডি এনেকুৱা এটা বন্ধ পথ য'ত কাৰেণ্ট চলিত হৈ আছে বুজি পাইছে কাৰেণ্ট বৰ্তনী মানে কি বন্ধ পথ বিদ্যুৎ প্ৰৱাহৰ বন্ধ পথ বুজি পালা য'ত বিদ্যুৎ প্ৰৱাহ হৈ আছে সেই বৰ্তনিত সংযোজিত প্ৰদত্ত ধাতুৰ মানে কি যিকোনো এটা ধাতু ল'ব লাগিব আইৰণ ল'লে আইৰণ মেগনেছিয়াম ল'লে মেগনেছিয়াম এলুমিনিয়াম ল'লে এলুমিনিয়াম প্ৰদত্ত ধাতুৰ তাৰ এডালৰ দুই মূৰৰ মাজৰ বিভৱভেদ কাৰ সমানুপাতিক প্ৰবাহৰ সমানুপাতিক তাৰ মানে কি বিভৱভেদ অৰ্থাৎ ভল্টেজ বাঢ়িলেই প্ৰৱাহ বাঢ়িব ভল্টেজ কমিলে প্ৰবাহ কমিব বুজি পাইছা এইটো হৈছে তোমাৰ সূত্ৰ কিহৰ সূত্ৰ অমৰ সূত্ৰ তাৰপিছত এনেকৈ লিখিবা ভি ডাইৰেক্টলি প্ৰফচনেল টু আই ভি ইকুৱেল টু আই আৰ অ'কে এতিয়া পৰীক্ষাত কি সুধিব জানা আৰটো হৈছে ধ্ৰুৱক ভি দিয়া থাকিব আৰ দিয়া থাকিব আই সুধিব ভি আৰু আৰ দিয়া আছে আই সুধিব বা আই আৰু আৰ দিয়া আছে ভি সুধিব ভি আৰু আই দিয়া আছে আৰ সুধিব এইবোৰ সুধিব হা গতিকে এইবোৰ আমি জানিব লাগিব অংক চংক কৰিব লাগিব অলপ অ'কে এতিয়া লিখি লোৱা তলত এটা লাগিছে নোট বুলি ৰোধ খাক বোলে নোট লিখি দিয়া নোট এন টি নোট লিখিবা ভি ইকুৱেল টু আয়াৰ ভি সমান আয়াৰ এইটো বস্তু লিখা লিখি লিখিবা ইয়াত ইয়াত পষ্ট কৰি লিখি যাবা ইয়াত আৰ হৈছে এক নিৰ্দিষ্ট উষ্ণতাত প্ৰদত্ত পৰিবাহী এডালৰ বাবে প্ৰদত্ত পৰিবাহী মানে কি যিকোনো ধাতুক প্ৰদত্ত ধাতু এটাৰ বাবে সেই প্ৰদত্ত ধাতুটো প্ৰদত্ত পৰিবাহী বুলি কৈছে যিকোনো এটা ধাতুৰ বাবে প্ৰদত্ত পৰিবাহী এডালৰ বাবে এটা ধ্ৰুৱক আৰু ইয়াক গ্ৰোধ বুলি কোৱা হয় তাৰপিছত লিখিবা ই হৈছে আধানৰ গতিক বাধা দিয়া পৰিবাহীৰ এটা ধৰ্ম ই হৈছে আধানৰ গতিক এই আধানবোৰে যে গতি কৰিছে বিদ্যুৎ প্ৰৱাহ হৈছে বিদ্যুৎ প্ৰৱাহক বাধা দিয়া এটা কি ধৰ্ম ইয়াৰ এচাই এসক হৈছে ওম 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 ইয়াৰ এচাইষ হৈছে ওম বেকেটোত লিখিবা এনেকৈ বুজি পাইছা ৰাস্তাটো গ'ল রানীত এই সিম বল ইউজ করে হ্যাঁ ওম বলে লিখি ব্রেকটত এনেক লিখবা সরক লিখবা মানে ডরক লিখিছ ওম অমর পুত্র ওমর সম্পূৰ্ণ নামটো জানা নাই ওমর সম্পূৰ্ণ নামটো হৈছে তোমাৰ লিখি থৈ দিবা কিতেবা হোদাইছে ভিগুৰ আইৰ পুত্র কোনে দিছে তেতিয়া তোমাক ওম বুলি লিখিলে হয়তো মাষ্টৰে অলপ নম্বৰ কাটিব পাৰে গতিকে সম্পূৰ্ণ নামটো হৈছে গিয়ৰ্গ জি ও ও আৰ সি গিয়ৰ্গ সাইমন সাইমন ও ওলি সাই গিয়ৰ্গ সাইমন ও এইটো হৈছে তেওঁৰ সম্পূৰ্ণ নাম ওকে

গতিকে আৰটো হৈছে এটা ধ্ৰুৱ কনষ্টেণ্ট আঁৰৰ মানটো সদায় চেম থাকিব যদি পৰিবাহি আমি যিকোনো এডাল পৰিবাহি লওঁ আৰু উষ্ণতাটো যদি স্থিৰে ৰাখোঁ তাৰমানে কি আমি আৰৰ মানটো সদায় একে পাই থাকিম ভি আৰু আইৰ মানবোৰ সলাই থাকিলে ভি তুমি বেলেগ লৈ থাকা আই বেলেগ লৈ থাকা কিন্তু আঁৰৰ মানটো সদায় একে পাবা এতিয়া যেতিয়া উষ্ণতাটো সদায় চেম থাকিব আৰু যিডাল ধাতুৰ তাল ল'বা সেইডাল যদি আমি চেঞ্জ নকৰোঁ তাৰমানে যিটো লৈছোঁ সেইটো লৈ থাকিব লাগিব অ'কে এই আৰটো আৰটো হৈছে ধ্ৰুৱক আৰটোক কোৱা হ'ব তোমাক ৰ'দক বা ৰ'দ বুলি কোৱা হ'ব এইটো হৈছে ৰ'দ বহুত ইম্পৰ্টেণ্ট বহুত লাগিব তোমালোকে এতিয়াই বুজি পাবা আৰটোক কি বুলি কোৱা হয় ৰ'দ ৰ'দকাৰ ৰ'দ অন্ত ৰ'দ আৰু ইয়াৰ এচাই একক হৈছে ওম এইটো ওমৰ চিম্বল গণিত চিম্বল হৈছে ওম অ'কে ওম অ ওম এতিয়া বুজি লোৱাছ ৰ'দটো কি বস্তু ৰ'দ হৈছে তোমালোকৰ কাৰেণ্টক বাধা দিয়া তাৰমানে বিদ্যুৎ প্ৰৱাহক বাধা দিয়া পৰিবাহীৰ এটা ধৰ্ম পৰিবাহী মানে কি যিবিলাকৰ মাজেৰে কাৰেণ্ট পাৰ হৈ যায় সেইবোৰ পৰিবাহী সেই পৰিবাহী তাৰমানে মাজেৰে কাৰেণ্ট পাৰ হৈ গ'লে কি হয় কাৰেণ্টটোক বাধা দিয়া এটা প্ৰবৃত্তি বা ধৰ্ম তোমালোকে যে লাইটটো দেখা পাইছা ফেনখন দেখা পাইছা যিকোনো কাৰেণ্ট ইউজ কৰা টিভি কম্পিউটাৰ এই সকলোবোৰ হৈছে এটা একো একোটা ৰ'দ বা ৰোধক কিয় ৰোধক এইবোৰে এইবোৰে কাৰেণ্টটো খাই পেলাই নে নাই যিবোৰ বস্তু কাৰেণ্টটো খায় তাৰমানে কি কাৰেণ্টটো বিদ্যুৎ শক্তিক আন শক্তিলৈ পৰিৱৰ্তন লাইটটোৱে কি কৰিছে বিদ্যুৎ শক্তিটো পোহৰ শক্তিলৈ পৰিৱৰ্তন কৰি আছে তাৰমানে কি বিদ্যুৎ শক্তিটো খাই আছে এই ফেনখনে কি কৰিছে বিদ্যুৎ শক্তিক ঘূৰাই আছে ঘূৰ্ণন শক্তিলৈ পৰিৱৰ্তন কৰি আছে গতিকে এইবোৰে কি কৰিছে বিদ্যুৎ শক্তিটো খাই আহিছে তাৰমানে কি বিদ্যুৎ শক্তিটো কমাই দি আছে আৰু এইবোৰক কোৱা হ'ব ৰ'দ তাৰমানে কি বিদ্যুৎ শক্তি ৰ'দ বিদ্যুতক কি কৰিছে ৰ'দ কৰি আহিছে আৰু এইবোৰক ৰ'দ বা ৰ'দক বুলি কয় বুজি পালা ৰ'দ কি বস্তু ৰ'দ মানে কি বিদ্যুৎ পৰিবাহিতাক কি বিদ্যুৎ প্ৰভাৱক বাধা দিব সেইবোৰ হৈছে ৰ'দক বা ৰ'দ আৰু এই ৰ'দৰ ধর ওর লাইতে তাছে লাইত রোধ হয়েছে তোমার দশ ওম তিন ওম বুঝতে হয়ে গেল দশ ওম এই ওম টু হয়েছে রোধর একক রোধর এসা একক কি ওম ওম টু গণিতিক ভার এনে কই লিখে লাইত এটা রোধর আর ওম দশ ওম তিন ওম তার মানে কি লাইত তো রোধ কিমান দশ সেই তো বুঝাই বুঝি পালা এটা ওম টু ভালো বুঝি পাইছে না নাই এই মেইন কথা কম বস্তুটো ৰ'দ বস্তুটো বুজি পালা নে নাই ৰ'দ বস্তুটো হৈছে তাৰমানে আৰু বাৰ কৰিছোঁ বিদ্যুৎ প্ৰৱাহক বাধা দিয়া তাৰমানে বিদ্যুৎ প্ৰৱাহ মস্ত স্পীডত কাৰেণ্ট যাই আছে সেই কাৰেণ্টটোক বাধা দিয়া বস্তু বস্তুটো মানে ধৰ্ম এটা এতিয়া তোমালোকে চোৱা তোমালোকে ইয়াত ধৰা হ'ল তোমাক এটা পেঞ্চিল বেটাৰী আছে তাঁৰ এডালত কানেক্ট কৰিছা আৰু এই তাঁতডাল ইমান দীঘল যে ইয়াৰ পৰা তোমাৰ ঘৰৰ পৰা গুৱাহাটীলৈকে কেই তাঁৰডাল আছে লাইটটো আছে গুৱাহাটীত তোমালোকে তাঁৰ দুটা আছে তোমালোকৰ ঘৰত লাইটটো জ্বলিব নেকি নজ্বলে কাৰণ কিয় এই তাঁৰডালে কি কৰিলে ৰ'দ কৰি দিলে ৰ'দ এই কাৰেণ্টটো খাই পেলালে সেই বস্তুটো সেইটোৱেই হৈছে ৰ'দ আৰু ঘৰত তোমালোকে চিম্পুল এক্সাম্পল লাইট ফেন যিবিলাক বস্তু কাৰেণ্টটো ইউজ কৰে অৰ্থাৎ বিদ্যুৎ ইউজ কৰে ইলেক্ট্ৰিচিটি ইউজ কৰে ব্যৱহাৰ কৰে সেইবোৰ হৈছে তোমাৰ এককটা ৰ'দত তোমালোকৰ ৱাছিং মেচিন লোৱা লাইট লোৱা কম্পিউটাৰ লোৱা ফেন লোৱা যিবোৰ বিদ্যুৎত চলে সেই প্ৰত্যেকটো এটা একোটা ৰ'দ কিয় ৰ'দ কাৰণ সিহঁতে কাৰেণ্টটো কমাই আছে ৰ'দ কৰি আছে কাৰেণ্টটো বিদ্যুৎ প্ৰৱাহটো কমাই আছে সেইবাবে সেইবোৰ হৈছে একোটা ৰ'দ গতিকে আমি লিখিম চোৱা ৰ'দ বস্তুটো বুজি পালা নহয় ৰ'দ মানে কি যিবোৰে কাৰেণ্টটো খাব বা কাৰেণ্টটো বাধা দিব সেইটো হৈছে ৰ'দ আমি কি পালোঁ ভি ইকুৱেল টু আই আৰ ইয়াৰ পৰা তুমি আৰ্টটো চোৱা হাত যদি একসাইড করা আর ইকুয়াল টু বাবা ভি বাই আই হয় কি বাবা ভি বাই আই চা হয় কইল ভি ইকুইল টু আই আর ইকুয়াল টু ভি বাই আই তার মানে ইয়ারপা কি ভাবা ইয়ারপরা কি ভাবা চা আর সমানুবাধিক ভি হয় না আর ব্যস্তানুবাতিক আই এই বস্তুটো লিখিব নালাগে হয় সেইটো বস্তু নালাগে এতিয়া বাৰ পিছত কৈ আছোঁ মই আৰ ইকুৱেল টু ভি বাই আই এইখিনি কৰিলোঁ এতিয়া তোমালোকে পৰীক্ষাত সুধিব ৰ'দৰ এচাই এ শক কি তোমালোকে কি লিখিবা ওম তাৰপিছত সুধিব এক ওম কাক বোলে লিখি লোৱা কুৱেশ্যন এক ওম কাক বোলে এনেকৈ দিব লিখিবা কেনা তোমাকে কি জানা তোমাকে উত্তর লিখিবা চা তোমালা কি পালা সূত্র ভি ইকুয়েল টু আই আর ইয়ার পর তুমি আর টু লিখাচন আর ইকুয়াল টু ভি বাই এইটো পাবা এইটো জানা আর ইকুয়াল টু কি ভি বাই আই কি আসিম তোমালোক মই যোৱা ক্লাছতে শিকাইছিলোঁ কি যদি এক ভোল্ট এক এম্পিয়াৰ এক অম যি নোহোৱাকে এক ওম কাক বোলে এক ভোল্ট কাক বোলে কি লিখিবা যিটো সূত্ৰ পাবা সূত্ৰত গোটেইবোৰত এক বহুৱাই দিবা ছেম ইয়াত আঁৰৰ সূত্ৰ কি ৰ'দৰ সূত্ৰ কি ভি বা আই আঁৰৰ ঠাইত তুমি এক ওম লিখা তাৰপিছত ভিত ঠাইত লিখা এক ভোল্ট আৰু আইত ঠাইত লিখা এক এম্পিয়াৰ কাৰণ এককবোৰ লিখিবা এছা এককবোৰ এতিয়া তোমালোকে জাষ্ট এটা লাইনত লিখি দিয়া কি বুলি লিখিবা অঁ কি বুলি লিখিবা চোৱা এই এইখিনি কথা লিখাৰ পিছত আৰু কি বুলি লিখিবা যদি পৰিবাহী এডালৰ দুই মূৰৰ বিভেদ দুই মূৰৰ বিভৱভেদ ওৱান ভল্ট এক ভল্ট হয় আৰু ইয়াৰ মাজেৰে এক এম্পিয়াৰ কাৰণ পৰিবাহী প্ৰৱাস এক এম্পিয়াৰ প্ৰৱাস চালিত হয় তেনেহ'লে পৰিবাহীডালৰ ৰোধ হ'ব এক কম বুজি পালা একদম সহজ কিয় যদি পৰিবাহী এডালৰ দুটা বিৰুৰ মাজৰ ভিভেদ এক ভল্ড আৰু সিহঁতৰ মাজেৰে চালিত হোৱা কাৰেণ্টৰ বা বিদ্যুৎ প্ৰৱাহ এম্পিয়াৰ তেনেহ'লে পৰিবাহীডালৰ ৰোধ হ'ব এক অং ৰোধ কেনেকৈ উলিয়াব লাগে বুজি পালা পৰীক্ষাত আহিব কিন্তু এটা অংক কৰোঁ বাকীখিনি মই আজি আৰু নিদিওঁ আজি জাষ্ট লাষ্ট এটা অংক কৰিম অংকটো কৰি নেক্সট ভিতৰত মই বাকীখিনি বুজাওঁ আৰু বেছি নাই চেপ্টাৰটো অলপ আছে সেইখিনি গোটেইখিনি বুজাই দিম দুহেজাৰ একৈছত দিয়াসকলৰ বাবে অলপমান আছে আৰু যিসকলে বাইছ তেইছত দিবা তেওঁলোকৰ বাবে আছে মই গোটেইখিনি বনাই দিম তোমালোকৰ বাবে অ'কে এতিয়া তোমালোক মই এটা অংক কৰিম কিতাপৰে অংক এটা কৰোঁ পেজ নাম্বাৰ তোমাৰ টু জিৰ' এইট দুইশ আঠ পেজত উলিওৱা যিসকলৰ কিতাপ আছে পেজ দুই আঠ এটা কুৱেশ্যন কৰিম বুজি পাবা তেতিয়া এক নম্বৰ কুৱেশ্যনটো উদাহৰণ বাৰ দশমিক তিনি এক নম্বৰ কুৱেশ্যনটো আমি কৰিম কুৱেশ্যনটো যিসকলৰ আছে কিতাপত চাইলছ লোৱা আৰু যিসকলে নাই লিখি ল'বা পোষ্ট কৰি লিখি ল'বা মোৰ টাইম নাই এতিয়া কি লিখিছে দুইশ বিছ ভল্ট ওঠৰ পৰা এটা বৈদ্যুতিক বাল্ব বাল্বে কিমান প্ৰৱাস ল'ব যদি বাল্বৰ তাঁৰ ৰ'দ বাৰশ ওম কি কৈছে চোৱা দুইশ বিছ ভল্ট ওঠৰ এটাৰ পৰা বৈদ্যুতিক বাল্বে কিমান প্ৰৱাহ ল'ব যদি বাল্বৰ তাঁৰ ৰ'দ বাৰশ অম হয় একদম ইজি তোমালোকে ট্ৰাই কৰা ট্ৰাই কৰি কমেণ্টত এনচাৰ কৰা মই কৰি দিওঁ নহ'লে চোৱা কি কি দিয়া ফাৰ্ষ্ট ফাৰ্ষ্ট চাই লোৱা কি কৈছে দুইশ বিছ ভোল্ট উঠৰ পৰা দুইশ বিছ ভোল্ট উঠৰৰ পৰা তোমালোকে বুজিব লাগিব ফি আছে তাৰমানে কি বিবভেদ দেখি ল'বা দিয়া আছে অলপ কৰি কুৱেশ্যনটো লিখিবা দেই ভি তোমালোকৰ দিয়া আছে আৰু তোমালোকৰ অলপ ক'ব লগা আছে মই নেক্সট ভিডিঅ'ত বাকীখিনি ক'ম আজিৰ কাৰণে এইখিনি চোৱা দুইশ বিছ ফল্ট তাৰপিছত কি দিয়া আছে অৱশ্যে এটা বৈদ্যুতিক বাল্বে কিমান প্ৰৱাস ল'ব যদি বাল্বৰ ৰ'দ তাঁৰ ৰ'দ বাল্বৰ তাঁৰ ৰ'দ বাৰশ ওম হয় কি কৈছে ৰ'দ কিমান দিয়া আছে চোৱা বাদ দিয়া বাকী বাল্বৰ তাঁৰ নে বাল্বে কি সেইবোৰ কথা বাদ দিয়া কি কৈছে বাল্বৰ তাৰৰ কিমান দিয়া আছে সেইটো চোৱা ৰ'দ দিয়া আছে বাৰশ ওম ইয়াত চোৱা ৰ'দ দিয়া আছে তোমাৰ বাৰশ গতিকে লিখি লোৱা ৰ'দ আন ইকুৱেল টু বাৰশ হ'ল এইখিনি কথা লিখি ল'লা তাৰপিছত তোমাক সুধিছে যে কিমান প্ৰৱাহ আই উলিয়াব পাৰিছে বিদ্যুৎ প্ৰৱাহ বিদ্যুৎ প্ৰৱাহ মানে কি আই গতিকে আই উলিয়াব লাগে গতিকে তোমালোকে বিদ্যুৎ প্ৰৱাহ আই উলিয়াবা আই ইকুৱেল টু হোৱাট বিদ্যুৎ প্ৰৱাহ আই ইকুৱেল টু হোৱাট প্ৰশ্ন সুধিছে এতিয়া তোমালোকে কি কৰিবা চোৱা লিখি ল'লা এইখিনি এতিয়া চোৱা কি কৰিম এতিয়া তোমালোকে চোৱা সূত্ৰ তোমাতে কি অমৰ সূত্ৰৰ মতে লিখিবা অমৰসূত্ৰ মতে কি অমৰসূত্ৰ জানা সকলোৱে কি ক'লো ভি ইকুৱেল টু আই আৰ ভি সমান আই আৰ জানা এইটো সকলোৱে জানা নাই কোৱা অমৰসূত্ৰ এইমাত্ৰ পঢ়িলো মনত ৰাখি থৈ দিবা এতিয়া তোমাক ভি দিয়া আছে নে নাই বিভৱ ভেদ কিমান দিয়া আছে ভি মানে বিভক ভেদ দুইশ বিছ গতিকে ভিত থাৰি দুইশ বিছ দিয়া আই দিয়া আছে নে নাই আই দিয়া নাই আই মানে কি বিদ্যুৎ প্ৰভাৱ উলিয়াব দিছে আইটো গতিকে আইটো আই এল দি থৈ দিয়া আৰ দিয়া আছে নাই আৰ দিয়া আছে কিমান বাৰশ গতিকে আৰৰ ঠাইত লিখা বাৰশ হ'ল তাৰপিছত তুমি আই টু এনেকুৱে কৰা উত্তৰ কৰিলে কিমান পাবা জানেনে তুমি জিৰ' পইণ্ট ওৱান এইট হৰণ কৰিলে ওপৰত লিখি দিওঁ শৰণ কৰিলে কিমান পাবা আই ইকুৱেল টু জিৰ' পইণ্ট ওৱান এইট অ'কে এইটোৱে অংশ একক লিখিব পাহৰি নাযাবা কি সূত্ৰ এই চিম্পুল সূত্ৰ ভি ইকুৱেল টু আই আৰ এইটো সূত্ৰ জানো তোমাক মই কৈছোঁ কি ভি দিয়া থাকিব আৰ দিয়া থাকিব আই ওলাব দিব আই দিয়া থাকিব আৰ দিয়া থাকিব ভি ওলাব দিব ভি দিয়া থাকিব আই দিয়া থাকিব আৰ ওলাব দিব তাৰমানে এইটা বস্তু দুটা দি ফালে যিকোনো এটা ওলাব দিয়ে ইয়াত তোমাক কি দিয়া আছিল ভি দিয়া আছিল আৰ দিয়া আছিল তোমাক সুধিছে আই কেল হোৱাত আই উলিয়াব দিছে সূত্ৰত বহু হোৱাই দিয়া হৈ গ'ল অংক তাত আৰু কিবা মাথা গৰম কৰিব নোৱাৰোঁ ছাৰ বিদ্যুতৰ অংক পৰা নাই ছাৰ এইবোৰ বকি আছা একদম সহজ অ'কে নেক্সট কুৱেশ্যনটো চোৱা তাতে আছে কি সুধিছে চোৱা যদি বৈদ্যুতিক হিতাৰ কুৱেশ্যন লিখি ল'বা যিসকল জোৰত সন্মুখীন যদি বৈদ্যুতিক হিতাৰ এটা ৰ'দ এশ ওম হয় যদি বৈদ্যুতিক হিতাৰ এটা ৰ'দ এশ ওম হয় তেন্তে দুইশ বিছ ভল্ট ওঠৰ পৰা কিমান প্ৰৱাস ল'ব অ'কে ট্ৰাই কৰা তোমালোকে মই নহ'লে পঢ়ি দিম চোৱা ট্ৰাই কৰি কমেণ্ট বক্সত এন্সাৰটো লিখিবা মই এতিয়া পঢ়ি দিছোঁ তোমালোকে ফাৰ্ষ্ট ফাৰ্ষ্ট কি বুলি কৈছে যদি বৈদ্যুতিক হিতাৰ এটা ৰ'দ ৰ'দ দিয়া আছে লিখি লিখি ল'বা দিয়া আছে ৰ'দ বৈদ্যুতিক হিতাপটো ৰ'দ এইবোৰ লিখিবা মই ইয়াত লিখি নিদিওঁ তোমালোকে বঢ়িয়াকৈ লিখিবা সেইবোৰ আৰ ৰ'দ কিমান দিয়া আছে চোৱা ৰ'দ দিয়া আছে এশ ৰ'দ এশ কম দিয়া আছে ৰ'দ তাৰপিছত তোমালোকক দিয়া আছে ভল্টেজ বিভৱ ভেট ভি কিমান দুইশ বিছ তোমালোকক সুধিছে আই মই কৈছোঁ না আৰ ভি দিয়া থাকিবা আই সুধিব ভি আই দিয়া থাকিবা আৰ সুধিব এনেকুৱা তাততো বেলেগ নিদিয়ে অ'কে এতিয়া তোমাক আই সুধিছে আইটো পঢ়িয়া মই উলিয়াই দিম আই ইকুৱেল টু কি ভি ইকুৱেল টু আই আৰ তাৰপৰা তুমি পঢ়ুৱাই দিয়া ভি কিমান দুইশ বিছ আই নাজানো আৰ কিমান আৰ হৈছে এশ ইয়াৰ পৰা তুমি আইটো উলিয়াই দিয়া দুইশ বিছ দুইশ বিছ ধৰণ এশ কথা কাটি কৰি দিয়া টু পইণ্ট টু এম পি আৰ হ'ব দুই দশমিক দুই হ'ব এন্সাৰটো যিসকলৰ শুদ্ধ হৈছে ভেৰি গুড অ'কে এইটো হ'ল তোমালোকৰ কনচেপ্ট ভি ইকুৱেল টু আই আৰ এইটোৰ ওপৰত নানা কুৱেশ্যন সুধিব পাৰে ভি ইকুৱেল টু আই ভি দিয়া থাকিব আই সুধিব এনেকুৱা ধৰণৰ কুৱেশ্যন সুধিব পাৰে গতিকে তোমালোকে পাৰিব লাগিব নেক্সট ক্লাছত আৰু ৰ'দৰ ওপৰত আৰু পঢ়িম ৰ'দ মানে আজি জাষ্ট বুজি থৈ দিয়া ৰ'দ মানে কি যিটোৱে কাৰেণ্টটো কি কৰিব বিদ্যুৎ শক্তিক আন শক্তিলৈ পৰিৱৰ্তন কৰিব তাৰমানে কি বিদ্যুৎটো খৰচ কৰিব আৰু বুজি পাইছা যিয়ে বিদ্যুৎটো খৰচ কৰে ফেনখন লাইটটো কম্পিউটাৰ টিভি হোম থিয়েটাৰ এইবোৰ হৈছে ৰ'দ বাকী আজিলৈ ইমানেই নেক্সট ভিডিঅ'ত বাকীখিনি বুজাম বাকী ভালকৈ থাকিব ভালকৈ পঢ়িব সকলোৱে নিজৰ ইজনে আনজনক সহায় কৰিবা দুখীয়াক সহায় কৰিবা বাকী ধন্যবাদ